আজি মই এটা নতুন চেনেল আৰম্ভ কৰিব লৈছো এনবি টেক ইনফো আৰু ইয়াতে মই অসমীয়া আপোনালোকৰ সুবিধাৰ্থে বিভিন্ন ধৰণৰ প্ৰযুক্তিৰ লগত জড়িত ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম ফৰ এক্সাম্পল আমি এডব ফটোশ্বপত কেনেকৈ কাম কৰিব লাগে বা কিবা কিবি টেকন'লজি যোনখিনি আপডেট আহে ৰিচেণ্ট আপডেট আহে সেই সকলোখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিম আৰু আজি প্ৰথম এটা ভিডিঅ'য়ে ষ্টাৰ্ট কৰিব বিচাৰিছোঁ আৰু আমি সকলোৱে জানো যে বৰ্তমান সময়ত আমাক এটা DSLR কিমান প্ৰয়োজন হয় যিকোনো ক্ষেত্ৰতে হওক আমি কিবা প্ৰডাকশ্যনৰ কাম হওক বা নিজৰ ব্লগিঙৰ ক্ষেত্ৰত হওক এটা DSLR আমাৰ সকলোৰে বাবে অত্যন্ত প্ৰয়োজনীয় আৰু সেইকাৰণে আজি আপোনালোকক দেখাম যে কিমান কম খৰচত আমি এটা DSLR ক্ৰয় কৰিব পাৰোঁ আৰু মই সেইটো কাৰণে আপোনালোকৰ সুবিধাৰ্থে এটা ৱেবছাইট আপোনালোকক দেখাব বিচাৰিছোঁ আৰু মই এতিয়া মোৰ স্ক্ৰীনখন আপোনালোকক শ্বেয়াৰ কৰিম চ' আমি সেইটো কাৰণে প্ৰথম আমাৰ যোনটো ক্ৰম ব্ৰাউজাৰ আছে তাতে যাম আৰু তাতে আমি টাইপ কৰিম www.sellyourgadget okay SELLYOURGADGET gadget.shop SHOP আৰু ইয়াতে সাৰ্চ কৰিলে এটা ৱেবছাইট জেনাৰেট হ'ব আৰু মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ এইটো ইয়াতে আপোনালোকে সম্পূৰ্ণ যোনখিনি টেকন'লজি মানে বিশেষকৈ ইয়াতে আপোনালোকে পাব কম্পিউটাৰ মানে যোনখিনি কম্পিউটাৰাইজ বস্তু হয় DSLR যোনখিনি এচেছৰিজ হয় লেন্সেছ পাব আনকি ড্ৰোন যদি বিচাৰে ড্ৰোন পাব আৰু একশ্যন কেমেৰা যেনেকৈ ইনষ্টা 360 আছে তাৰপিছতে GoPro 7ৰ পৰা আৰম্ভ কৰি GoPro 10লৈকে সকলোখিনি পাব মই আপোনালোকক দেখাই দিছোঁ ইয়াতে অপশ্যন আছে ওপৰত দেখিছে হোম বাই চেল আপোনালোকে নিজৰ বস্তু আপোনালোকে চেলো কৰিব পাৰিব আৰু কিনিব পাৰিব এতিয়া মই কিনিব বিচাৰিছোঁ এটা DSLR অ'কে ইয়াত DSLR কেমেৰাত গৈছোঁ আৰু ইয়াত যোৱাৰ পিছত আপোনালোকে দেখা পাব প্ৰতিটো ব্ৰেণ্ডৰ চ' ফৰ এক্সাম্পল আপোনালোকে ইয়াত দেখিছে Canon 1300D আছে আৰু যোনটোৰ প্ৰাইচ হ'ল 17,500 তেনেকৈ আপোনালোকে ইয়াত চৰ্ট কৰিব পাৰে প্ৰাইচ ল' টু হাই যদি কৰে ইয়াতে আপোনালোকে দেখিব একদম ল' বাজেট কেমেৰা মই আপোনালোকক কৈছোঁ 9,000ত চ' 9,000 এইটো আছে Nikon D3000 অ'কে তো ইয়াতে আপোনালোকে দেখিব ইয়াতে আপোনালোকৰ এচেছৰিজ কি আছে ইয়াত দিব Nikon D3000 উইথ যোনটো কিট লেন্স হয় 1855mm লেন্সটো দিব গতিকে আপোনালোকে ইমান এটা কম খৰচত ইমানখিনি ধুনীয়া বস্তুৰ সৈতে এটা কেমেৰা নিজৰ কৰি ল'ব পাৰিব আৰু ইয়াতে আপোনালোকে ছাপোৰ্টৰ কাৰণে যাব পাৰে তেওঁলোকৰ হোৱাটছএপ নাম্বাৰ আছে যোনখিনি মই ডেছক্ৰিপশ্যনত এড কৰি দিম আৰু তাতে গৈ পেলাই আপোনালোকে তেওঁলোকৰ লগত ডাইৰেক্টলি হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে আৰু এটা সকলোতকৈ ইম্পৰ্টেণ্ট কথা হ'ল যে কেছ অন ডেলিভাৰী এভেইলেবল আছে কিয়নো আমি কেতিয়াবা আঁতৰৰ পৰা বস্তু কিনিলে কি হয় যে এটা চিন্তা হয় যে আমি বস্তুটো পইচা দি দিম আৰু পিছত সেই পইচাটো আমি কি হ'ব মানে বস্তুটো পাম নাই কিন্তু ইয়াত আফটাৰ ছাৰ্ভিচ মানে প্ৰথম আমাক কেমেৰাটো দিব আমি চালোঁ আৰু আমি তেতিয়া ড'ৰ ষ্টেপত কেছ অন ডেলিভাৰী কৰিব পাৰিম আৰু ইয়াতে আপোনালোকৰ একশ্যন কেমেৰাছ এভেইলেবল আছে ফৰ এক্সাম্পল GoPro Hero 7 আছে যোনটো প্ৰাইচ হ'ল 17,999 গতিকে আপোনালোকে এনেকৈ গৈ পেলাই আপোনালোকৰ পচন্দৰ যোনখিনি একশ্যন কেমেৰা লাগে কিবা এচেছৰিজ লাগে মাইকছো আছে কেমেৰাৰ কাৰণে চ' সকলো কিনিব পাৰে আৰু আজিৰ কাৰণে এইটোৱে ভিডিঅ' ইয়াৰ কাৰণে যোনখিনি লিংকছ আছে মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ পেলাই চাই আৰু ফোন নম্বৰ আছে তেনেকৈ গৈ কণ্টেক্ট কৰিব পাৰিব আৰু আপোনালোকৰ পচন্দৰ কেমেৰাটো নিজৰ কৰি ল'ব পাৰিব চ' থেংক ইউ আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু এনেদৰে প্ৰতিটো বস্তুৰ আপডেট মই দি থাকিবলৈ চেষ্টা কৰিম আজিৰ কাৰণে ইমানেই থেংক ইউ